Daar ga ik ook nog in de kelder. Wat heb je nog? Moet nou zitten doen, Bora? কিন্তু আমি আপোনালোকৰ এই যে স্থিতিটো গুৰুত্বপূৰ্ণ এখন সত্ৰ ইতিমধ্যে শতবৰ্ষ গৈ গৈছে সত্ৰখনে, এই সত্ৰখনৰ বহু সমস্যা আছে, এই সন্দৰ্ভত কেনেকৈ কি ধৰণে অসম সত্ৰ আয়োগে আমি যোৱাকালি আমি কোকৰাঝাৰত চৰি কালি আমি জিলাখনত যিমানবিলাক সত্ৰ আছে 48খন সত্ৰ কালি আমি তাতে নাম পাইছোঁ। সত্ৰৰ সকলোগৰাকী আৰু কমিটিৰ সভাপতি সম্পাদকক লৈ আমি তেখেতসকলৰ মানে সত্ৰবিলাক কি অৱস্থাত আছে, 600 বছৰৰ পিছত গুৰুজনাই প্ৰতিষ্ঠা কৰি থৈ যোৱা এই সত্ৰসমূহৰ অৱস্থাটো কি হৈ আছে, আমাক যিহেতু আয়োগখন অসম চৰকাৰ, অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গঠন কৰি দিছে, আৰু এই সত্ৰ আয়োগে গোটেই অসমৰ সত্ৰসমূহ পৰিভ্ৰমণ কৰি সত্য তথ্যবিলাক গোটাই পেলাই আমি আয়োগে প্ৰতিবেদন দাখিল কৰিব লাগিব চৰকাৰক। আৰু ইতিমধ্যে আমি প্ৰায়বিলাক জিলা যোৱা হৈছে, কালি আমি এই 2খন জিলাত কালিৰ পৰা আমি সোমাইছোঁ, আৰু 2খন জিলা বাকী আছে, বিশ্বনাথ চাৰিআলি আৰু গোলাঘাট। এতিয়া কালি আহি আমি যিটো দেখিলোঁ, কালি আমি দেখিছোঁ যে ইয়াত সত্ৰ যিবিলাক আছে এই সত্ৰবিলাকৰ মাটিৰ যিটো বেদখলৰ যিটো সমস্যা, এই সমস্যাটো তেনেকুৱাকৈ নাই। কিন্তু তেওঁলোকৰ মানে বেদখল হ'বলগীয়া তেওঁলোকৰ মাটিয়েই নাই তাৰমানে। সত্ৰবিলাক ইয়াতো মই আচৰিত হ'লোঁ, প্ৰত্যেকখন সত্ৰৰে মাটি 2বিঘা, 3বিঘা, 4বিঘা, খুব বেছি যদি আছে 10বিঘা, 15বিঘা আছে মাটি নাই। এতিয়া মাটি নাথাকিলেতো আৰু তাত বেদখলটো হোৱা কথাটো নাহে, কাৰণ সেই 2বিঘা মাটি আজি ইয়াতে ধৰক 2বিঘা মাটি আছে এইখন সত্ৰত। এতিয়া 2বিঘা মাটিত এইবিলাক বহিয়ে আছে, বেলেগে বেদখল নাই, খালি ট্ৰেইন লাইন এটা যোৱা লৈ পেলাই তেওঁলোকৰ মনত এটা অশান্তি আছে। কিন্তু মই ভাবোঁ যে সেইটো একো কথা নাই আৰু তেওঁলোকে কেতিয়াও তেনেকুৱা ধৰণ নকৰে, আমাৰ ফালৰ পৰা এই বিষয়টো আমি চাম। এতিয়া এটা কথাৰ কাৰণে আমি অতি আনন্দিত যে গুৰুসকলৰ একশৰণ নাম ধৰ্ম আৰু এই সনাতন বৈষ্ণৱ ধৰ্ম যিটো সংস্কাৰ, যিটো আদৰ্শ, সেই আদৰ্শটো যে একেবাৰে ভূটানৰ সীমান্তলৈকে এনেধৰণে সত্ৰসমূহে এতিয়াও জীয়াই ৰাখিছে, এই কথাটো কিন্তু অসমৰ সকলো মানুহে এতিয়া নাজানে। কিন্তু সেইটো আমিও মানে ইয়ালৈ নহা হ'লে আমি গম নাপালোঁহেঁতেন যে একেবাৰে দৰঙা মেলালৈকে, কুমাৰীকটালৈকে, তামোলপুৰলৈকে, এই গোটেই ভূটানৰ পাদদেশ গোটেইটো যে এনেকৈ সত্ৰবিলাকে এই কাম গোটেইটো যে এনেকৈ সত্ৰবিলাকে এই কাম যে কৰি আছে, আমাৰ এই সংস্কাৰ যে দি আছে ৰাইজৰ মাজত যি আজি ডাইনীৰ যিটো ইয়াত ঘটনা এইবিলাক চলি আছে, সেইবিলাক দূৰ কৰিবৰ কাৰণে যে মহাপুৰুষৰ এই নাম কীৰ্তনৰ জৰিয়তে যি এটা সংস্কাৰ আহিব পাৰে, তাৰ কাৰণে তেখেতসকলে যিখিনি কষ্ট কৰিছে, আৰু এই গোটেই মহাপুৰুষীয়া সত্ৰৰ যিটো মানে ফাউণ্ডেশ্যন সেইটো ধৰি আছে, তাৰ কাৰণে আমি সত্ৰ আয়োগৰ আপোনাৰ পৰা প্ৰত্যেকগৰাকী সত্ৰৰ গৰাকীলৈকে আমি সেৱা জনাইছোঁ, ধন্যবাদ জনাইছোঁ আৰু শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু মই ভাবোঁ যে অসম চৰকাৰৰ ফালৰ পৰা বিশেষভাৱে BTC এৰিয়াত যিবিলাক সত্ৰ আছে এই সত্ৰসমূহক আগবঢ়াই লৈ যোৱাৰ কাৰণে বিশেষ ধৰণৰ পদক্ষেপ নিশ্চয় আমাৰ প্ৰতিবেদন দাখিল কৰাৰ পিছত এইটো নিশ্চয় ল'ব। এইখিনিকে মই আপোনালোকক জনাবলগীয়া কথা। আমি এতিয়া তামোলপুৰলৈ যাম, অলপ দৌৰাদৌৰি হৈ আছে, আৰু মই আশা ৰাখিছোঁ যে আপোনালোকৰ পিনৰ পৰা আমি এই বাৰ্তাৰ জৰিয়তে দি অসমৰ জনসাধাৰণৰ মাজলৈ এই খবৰবিলাক যাব আৰু এইটো সহায় কৰি যাতে অসমখনক এটা স্থিৰ অৱস্থালৈ অহাত আপোনালোকে সহায় কৰে। ধন্যবাদ।